বন্ধু কল আজি তোমালোকৰ কাৰণে মই আৰু এটা নতুন ট্ৰিক আনিছোঁ। তোমালোকে নিশ্চয় ভিডিঅ'টো চালে গম পাবা, তোমালোকৰ থাম্বনেইলত দেখাই পাবা মই কেনেকৈ আজি ফটো এডিটিং কৰিম। আজি নতুন এটা টুল আনিছোঁ, মই নেক্সট ভিডিঅ'টো কৈছোঁ। আজি এইটো ফটো মই যেনেকৈ এডিটিং কৰিছোঁ আজি এনেকৈ এডিটিং শিকিম। ভাল লাগিলে লাইক কৰা, ছাবস্ক্ৰাইব কৰা, বোলা মই ভিডিঅ'লৈ আগবাঢ়োঁ। ফটোখন মই লাইট ৰুমত শ্বেয়াৰ কৰিম। তোমালোকে জানাই চবেই মই মানে ফেচ স্মুথ কৰাৰ আগতে লাইট ৰুমত শ্বেয়াৰ কৰোঁ। তোমালোকে অলৰেডি মোৰ যোনে যোনে ভিডিঅ' চোৱা তোমালোকে গমেই পোৱা মই চব ভিডিঅ' আগতে লাইট ৰুমত শ্বেয়াৰ কৰোঁ। ফেচ স্মুথ কৰাৰ কাৰণে তো লাইট ৰুমত মানে ফেচটো মই কি হোৱাইট অলপ কৰি লওঁ, তাৰপিছত ফেচটো স্মুথ কৰি কিনে মানে হোৱাইট কৰিবলৈ ভাল হয় আৰু। লাইটত যাবা, লাইটত যোৱাৰ পিছ ভিডিঅ'ৰ অলপ ব্ৰাইটনেছটো মই বঢ়াই দিম, হ'ব ছিজনটো দিম মই আৰু এতিয়া কিন্তু হোৱাইটটো অলপ দি দিম, ব্লেকটো মাইনাছ ৰাখিম। ৰখাৰ পিছত কালাৰত যাম, কালাৰত যিকোনো মিক্স টুলত যাম। আমাৰ এইটো ৰেডটো নালাগে, আমাক অৰেঞ্জটো মোক কিনে মোৰ ফেচটো অলপ হোৱাইট লাগে, হোৱাইট কৰিব অলপ মানে মোৰ নকাৰ কাৰণে হোৱা নাই, সেইটো হোৱাইটটো হৈ গৈছে। মই 24 ৰাখিলোঁ। তোমালোকে তোমাৰ ফটোৰ কেনেকুৱা ব্ৰাইটনেছ কেনেকুৱা পজিশ্যনটো চাই কিনে তোমালোকে বাঢ়াব পাৰিবা। কিন্তু মই বেকগ্ৰাউণ্ডটো ব্লেক কৰিম। এতিয়া মই যাম কি, মই স্নেপচেটত যাম। তোমালোকে পৰ্চেছখিনি ভালকৈ চাই লোৱা, তেতিয়া গম পাবা। স্নেপচেটত গ'লোঁ মই, স্নেপচেটত যোৱাৰ পিছত এতিয়া আমাৰ কাম আছে কি, মই HD অলপ কৰি ল'ম আগতে। এইটি থ্ৰী ৰখাৰ পিছত এইটো যাবা ভিউজ এডিটত যাবা, HD যাবা, ব্ৰাছত যাবা। ব্ৰাছত যোৱাৰ পিছত এতিয়া মাৰি যাবা, যোৱাৰ পিছত আমাৰ ঠিকেই আছে, আমাৰ ফেচত লাগি আছে অলপ মডেলটোৰ অলপ ফেচৰ এইফালে গুচাই দিম, তোমালোকে গুচাই দিবা। মোক এটা কথা তোমাক সদায় মই কওঁ, মানে ভালকৈ প্ৰচেছখিনি চাবা, ভিডিঅ'টো স্কিপ কৰিলেও গম নাপাবা কেনেকুৱা কথা, তুমি স্কিপ নকৰিবা। তোমালোকে ভালকৈ চোৱা, তোমালোকে নিজে শিকিবা, নিজে এডিট কৰিবা তেতিয়া ভাল ন, তেতিয়া তোমাৰ বেলেগক ক'ব নালাগে এডিট কৰি দি। তোমালোকে টাইম লৈ কিনে ভিডিঅ'টো চাই কিনে এপকেইটা মোৰতো ডিচক্ৰিপশ্যনত এনি টাইম মই ভিডিঅ' এডিটিং কৰি কিনে মই তোমালোকৰ কাৰণে মই দিয়ে দিওঁ। তোমালোকে ডাউনলোড কৰি কিনে তোমালোকে এডিট কৰা, তোমালোকে নিজেও শিকা। নহয় তোমালোকে কিবা FB ইনষ্টাগ্ৰামত যি ফটো তুমিতো আজিকালি চবেই এডিটিঙেই কৰে, তোমালোকে নিশ্চয় শিকিবা। এডিটিং দিয়া তুমিও এনেকুৱা পোষ্ট দিয়া চবেই ক'ব আৰু লুকটো, তোমালোকে এনেকৈ এডিটিং কৰিবা। আমাৰ কুকুৰকেইটাই চা কি ভুকি আছে। এতিয়া মই ৰাইট মাৰিম, ৰাইট মৰাৰ পিছত মই অলপ মানে হোৱাইট মানে বেকগ্ৰাউণ্ডটো আৰু অলপ ক'লা কৰি দিম, এনেকৈ ৰাখিম অলপ কালাৰফুলিং কৰিম, এইটো অলপ কৰিম, এইটো 30 ৰাখিম, এইটো মই 42, এইটো মই 50 ৰাখিম। ৰখাৰ পিছত মই এইটো মাৰিম, মাৰাৰ পিছত এইটো ছেম প্ৰচেছ যাবা, এতিয়া কৰিবা ভিউজ এই যাবা ছেমে কৰিবা, কোনো সৰু কৰি ল'বা। মই স্প্ৰিংটো থাকপত দিম, মই ফাষ্ট কৰি দিম অলপ, মানে বহুত টাইম লাগিব। এতিয়া আমাৰ হৈ গ'ল, এতিয়া মোৰ হৈ গ'ল। এতিয়া মোৰ কাম আছে কি, মই অটোডেক্স বুকত যাম। মানে মই আজি নতুন এটা ট্ৰিক মই আৰু এটা আগৰ ভিডিঅ'ত মই দিলোঁ, মানে ফেচ স্মুথ কৰাৰ নতুন এটা মানে ট্ৰিক বনাইছোঁ মই। তোমালোকৰ যদি মানে এইটো ভিডিঅ' দেখা নাই, এইটো ভিডিঅ' চালেও গম পাবা মই কেনেকুৱা এটা ফেচ স্মুথ কৰাৰ নতুন টুল ওলাইছোঁ।
তোমালোকে আজি আগতে মই এই আগতে মই এইটো ব্ৰাছ এদি মই এডিট পেজ মত কৰিছিলোঁ আজি মই তোমালোকক এইটো পুৰণা হৈ গেল এই দুটা নালাগে এই দুটা লাগাৰ নালাগে মই এইটো দি আজি আজিকালি মই ফেজ স্মুথ কৰোঁ কেনেকা মই তোমালোকক দেখাওঁ এইটোতো দেখাইছোঁ এইটো দেখাই মোৰ ফলোটো ফলোইংটো যোনটো ন এইটো তোমাৰ 100 থাকে 100 কৰি তুমি 1-2 ৰাখিবা কোন যোনটো লাষ্টৰ 3 নম্বৰটো তোমালোকে 3-2 ৰাখিব পাৰিবা কিন্তু এইটো ন এইটো মই 40 যিমানে ৰাখোঁ 100 এইটো মানে কি তোমাৰ চাইজ লৈ জাগা লৈ কিনে ফটোটো মানে মানে কৰিব পাৰিবা আৰু তাৰপিছত এইটোত যাই কিনে 3 নম্বৰটো চিলেক্ট কৰি ল'বা নহ'লে তোমালোকৰ ফেচ স্মুথ কোন কোন নহ'ব তোমালোকক মই বাৰে বাৰে চব এই দুটাত বনালোঁ মই দুটাতো কৈছোঁ আগৰটোতো কৈছোঁ এইটোতো ক'লোঁ তোমালোকে এইটো কৰি ল'বা তাৰপিছত তোমালোকে মই এতিয়া যাবা কালাৰ যোৱাৰ পিছত এতিয়া চিলেক্ট কৰি কিনে ফেচত এনেকৈ লগাই ফেচত লৈ ল'বা লোৱাৰ পিছতে মানে তোমালোকৰ এতিয়া মানে ফেচ স্মুথ কাম কৰিব এইচোৱা তোমালোকৰ এইচোৱা মোৰ ফেচ স্মুথ হৈ আছে তোমাৰ অলপ ভিডিঅ'টো ফাষ্ট কৰি দিম নহ'লে বহুত টাইম লাগিব তোমালোকে ভালকৈ চাই কিনে কৰি থাকিবা এতিয়া মোৰ হৈ গ'ল হৈ যোৱাৰ পিছত এতিয়া মোৰ কাম আছে মই অলপ পিকচাৰটো লৈ যাম পিকচাৰ লৈ মানে হাতৰ ওপৰত মই এটা পি এম জি পখিলা হওক যি হওক এটা পি এম জি বহাই দিম মই যোনটো পি এম জি মানে এডিট কৰিম মই সদায় এটা মই ভিডিঅ'ত এটা কথা কওঁ তোমালোকে ন'টিচ কৰিব পাৰা মই যোনকেইটা মানে পি এম জি ইউজ কৰোঁ মই ডিচিশ্যনত দি দিওঁ তোমালোকে এনেকুৱাই এডিট কৰিব পাৰিবা দিয়াৰ পিছত মই এয়াৰপৰ্টত যাম মই এইটো পি এম জি আনিলোঁ অনাৰ পিছত এতিয়া যাবা এইটো ক্লিক কৰিবা ক্লিক কৰাৰ পিছত চৰি ঘূৰাই ল'ম অলপ সৰু কৰি ল'বা তোমালোকে এইটো ফটোখন জুম কৰি চৰি ফটোখনে দেখি ভাল লাগিছে পুনৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু এনেকুৱা এডিটিং ভিডিঅ' মই বনাই থাকোঁ তোমালোকে ছাবস্ক্ৰাইব কৰা তোমালোকে চাপৰ্ট নকৰি কোনে কৰিব তোমালোকৰ কাৰণে মই ইমান ৰাতি ভিডিঅ' বনাইছোঁ এতিয়া চোৱা 10:20 হ'ল তোমালোকে চাপৰ্ট কৰা